2022-23 বছৰ ছেশ্যনত যদি চৰকাৰী নাৰ্ছিং কোৰ্চত এডমিশ্যন ল'ব বিচাৰিছে তেতিয়াহ'লে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। এটা গুড নিউজ আহিছে। এতিয়া কেণ্ডিডেটক জনাই দিয়া হ'ব কি গুড নিউজ আহিছে। গুড নিউজটো হ'ল শ্ৰীমন্ত অংগদেৱ ইউনিভাৰ্চিটিৰ GNM নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপৰ লিংক একটিভ কৰি দিছে। এতিয়া কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব। 12 পাছ অৰ্থাৎ HS পাছ কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব। ছায়েন্সৰ কমাৰ্চৰ লগতে আৰ্টছৰ কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব। নিজৰ নিজৰ মোবাইলৰ সৈতে GNM নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ কৰিবলৈ কাম কৰিব। এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক পাব। লিংকত ক্লিক কৰি এই পেজত আহিব। এই পেজত আহি কোৰ্চৰ সম্পূৰ্ণ তথ্যখিনি চাব পাৰিব। আৰু ইয়াতে চালক ইয়াতে ইম্পৰ্টেণ্ট পইণ্ট উল্লেখ কৰিছে, আগতে যিসকল কেণ্ডিডেট GNM নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ কৰিছিল সেইসকল কেণ্ডিডেটৰ পুনৰ ফৰ্ম ফিল আপ কৰিব নালাগে ইয়াত উল্লেখ কৰিছে। GNM নাৰ্ছিং কোৰ্চৰ ফৰ্ম ফিল আপ অনলি ছোৱালীয়ে পাৰিব। আৰু ইয়াতে উল্লেখ কৰিছে কেণ্ডিডেট ভাৰতৰ নাগৰিক হ'ব লাগিব। আৰু এজ লিমিট ইয়াতে উল্লেখ কৰিছে 17-35 ইয়াতে উল্লেখ কৰিছে। HS পাছ কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব। এতিয়া কাম কৰক, এই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি ফৰ্ম ফিল আপ কৰক। বৰ্তমান ফৰ্ম ফিল আপৰ লিংক একটিভ আছে। আৰু ফৰ্ম ফিল আপ কেনেকৈ কৰিব লাগে নেক্সট ভিডিঅ'ৰ জৰিয়তে ষ্টেপ বাই ষ্টেপ প্ৰচেছখিনি কেণ্ডিডেটক জনাই দিয়া হ'ব। ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক।